তো ফাইনেলি আহি পালো আমি চান্দুবি। বহুত বছৰৰ মূৰত চান্দুবি আহিছোঁ আৰু মানুহ একদম নাই, ধুনীয়াকে মানুহ কম আছে। টিৰিং ভালে হৈছে দে, মানুহ বেছি নাই। আমি চাহ খাওঁ এতিয়া দেই। এইটো দেখোন মাগুৰি আছে আমাৰ, নাই তথাপি আৰু চাহ দ আৰু কাপ কফি কাপ লওঁ। গৰম গৰম চাহ মই বোলে কি বজাৰ যাব খুজিছে নেকি? নহয় ইফালে যাওঁ, ইফালে ইফালে কি আছে ন, ইফালে ইফালে চাম, তাতে ব'টিং কৰিব পাৰিব নেকি? ব'টিং কৰিম। হ'ব আহিছা, আহা আমি এতিয়া নাৱত উঠিম দে। আহি আমি নাৱত উঠিম। এইফালে উঠা, যা এইফালে যা, চোৱা ইয়া নাওবিলাক যা, বলা চোৱা ইমান নাও আছে, আহ এইফালে আহ, এইফালে এইফালে আহ, এইফালে যা, পানী আছে ন। হেল্ল' তো আমি গৈ আছো এতিয়া নাৱেৰে, ৰ'দটো বহুত বেছি হৈছে দেই, বাবুক দেখাম দেই। ৰ'দটো পুৰা লাগিছে দেই চকুত, এইটো চিউৰিয়ে আছে, এইটো কলেজৰ পৰা আহিছে নেকি? এইফালে চা ট্ৰেইনো আছে, পুৰা ঘাঁহ বিলাক দেখা পায় না, তই পুৰা ধুনীয়া চাফাকে দেখা পায়, অ এতিয়া চিনি পাইছানে নাইবা, ধুনীয়াকে গ্ৰীণ গ্ৰীণ, ধুনীয়া ফুল টাইপৰ হয়, ভালে হৈছে না, মানুহ বেছি নাই, মানুহ বেছি হ'লে এতিয়া আমি বৰ ভাগি নাপালো হেঁতেন, ৰ'দটো বহুত চোকা হৈছে। দেউতাক লৈ আনা নেকি? ভিডিঅ লাগে, ভিডিঅ লাগে, ঘূৰি থাকিবা দেই
Babu, can you go say? How do you say? নলে ভাল ভাল বস্তু বলে না পাম আর হ্যাঁ বাবু জলদি আহা কেনে কি দিছে 20 টাকা কেইটা আখি আচ্ছা দেখছোন এটা আখি এটু এটু দিওক এটু প্রথমটো লোকে ফুলি পান গল পিছত লমা হা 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 অঁ কিমান এইটো দামটো 20 টকা এটা টুকুৰাত 20 টকা এটা টুকুৰাত 20 টকা আচ্ছা কোমল নে যে এইটো এক টুকুৰা ঠেকেৰা টেঙা ঠেকেৰা টেঙা পান অ' জালু কৰিব একে লাগে হা ঠেকেৰাটো মই কিবা বনাবই নাজানো ভাল মাংস কাটিব কাৰণে কি কি কাটি তো ভাল কচু কিমান 10 টকা ন দুটা দেখোন খৰৰে না দীঘল দীঘল নেকি সৰু সৰু তো দিয়কচোন মই কোনটো আমি এতিয়া খালো বজাৰ কৰিলো আৰু এতিয়া আমি চান্দগুৰিৰ পৰা ওলালো তো আমি এতিয়া গৈ আছো ৰাণী খামাৰ তো চলো ৰাণী খামাৰ কেনেকুৱা চাবলৈ কে দৌড়ে আহিছো চারিওফালে মানুহে আছে মানুহ নোহোৱা নহয় ভালে লাগিছে ধুনীয়াকে ৰাস্তা বনাইছে ভালে হৈছে হিলে হিলে সেইকেইটাৰ পানীৰ মাজত কি গান ওলাইছে পাথৰত পাথৰত ধুনীয়াকে যোৱা এই আৰু অলপমান ডাঙৰ চাই দিব লাগিছিলে পাথৰ কেইটা মই নাযাওঁ আৰু নেকি ভাল লাগিছে আইলেন মানে চান্দুবিতকে সিটোতকে মানে ইয়াতে বেছি মানুহ আছে আৰু তাতে নোৱাৰে যে তো আমাৰ ৰাণী খামাৰো চোৱা হৈ গ'ল আৰু জেগাটো বহুত ধুনীয়া আছিলে ইখন সিখনতকৈ ইখন বেছি ধুনীয়া আৰু মানুহ বহুত আহিছে গোটেইবিলাক গুৱাহাটীৰ মানুহে হয় বেছিভাগ বাছ বহুত আহিছে স্কুলৰ পৰা বহুত আহিছে তো ভাল লাগিলে পানীটো নামবাৰী বহুত ধুনীয়া তো চলো গৈ থাকো গুৱাহাটী এইটো কালাৰটো কি অ' প্ৰাইচো লিখা আছে চবৰে এই পিংক কালাৰটো কি অ' মধুৰি আম গছ পুলিও আছে লিচু পুলি ফাইনেলি মানে আমি ইয়াতে আহি আহি কুঁহিয়াৰ পালোঁ এডাল ল'লোঁ কুঁহিয়াৰ আমাৰ ধুনীয়াকৈ কাটি কেৰে দিছে উফ তো আমি ফাইনেলি ঘৰ আহি পালোঁ আৰু গৈ কেনে বহুত ভাল লাগিলে ভিউবিলাক বহুত ভাল লাগিছে আৰু 4 বছৰৰ মূৰত গৈছিলোঁ
তো বহুত এনজয় কৰি আহিলো আৰু ভিডিওটো তো মই এখনিতে হামৰিছো এটা অলপ ফ্রেশ হম সাফ হম রেস্ট কৰিম তো আজিলৈ আহু গুড নাইট।